হয়, ভিডিঅ'টো চাই আপোনালোকে ঠিকেই ধৰিব পাৰিছে। আসাম পুলিচৰ গভৰ্ণমেণ্ট আৰু কনিষ্টেবলৰ এডমিট কাৰ্ড আহিব, ইয়াতে দিয়া হৈছে ন'টিফিকেশ্যনত। আপোনালোকে অহাকালি ডাউনলোড কৰিব পাৰিব। অহাকালি 12 তাৰিখ 10 মাহ 2021, যিসকলে 2020 চনত এপ্লাই কৰিছা তেওঁলোকৰ কাৰণে ইয়াতে ডাউনলোড কৰি ল'ব পাৰিব। আৰু যোনে এপ্লাই কৰা নাই তেওঁলোকৰ কাৰণে দুখ কৰিবলগীয়া একো নাই, কাৰণ পৰীক্ষা পিছৰ আৰু পৰীক্ষাৰ কাৰণে আৰু এক আহি আছে, দুৰ্গা পূজা পিছৰ আৰু ওলাব, আৰু আস্থা ৰাইফলতো ওলাইছে, সেইটো চাব পাৰিব। তো আপোনালোকে কোনে কোনে এপ্লাই কৰিছা তো ডাউনলোড কৰি ল'ব পাৰিব। অহাকালি ৰাতিপুৱা 10টা বজাত দিয়া হ'ব। তো আপোনালোকে এইটো দেখা পাইছে, তো বন্ধুসকল আপোনালোকে আপোনালোকৰ কোনোবা ভাইটি ভণ্টি থাকিব পাৰে, গম পোৱা নাই যদি আপোনালোকে জনাই দিব তেওঁলোকক, তেওঁলোকৰ সুবিধা হ'ব। আৰু আপোনালোকৰ দাদা বাইদেউ বন্ধু ভাইটি থাকিলে ইয়াতে কি কৰিব পাৰিব। তো বন্ধুসকল প্ৰেক্টিছ কৰি থাকক, প্ৰেক্টিছ নেৰিব, প্ৰেক্টিছ কৰি থাকক, আৰু প্ৰেক্টিছৰ লগতে কিতাপলৈ চাই থাকিব। আৰু ৰেভি ৰবি পৰীক্ষা যিসকলে দিছে বা দি আছে তেওঁলোকৰ যদি কোনোবা ভাল হোৱা নাই এক্সাম, তো ইয়াতে ট্ৰাই কৰিব পাৰিব, ভালকৈ একদম ইয়াতে পাই যাব। কনিষ্টেবল আৰু গভৰ্ণমেণ্টৰ গাৰ্ড 3rd গ্ৰেডৰ ওলাইছে পৰীক্ষাটো, 3rd, তো ভালেই হ'ব। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো বুজি পাইছে, আৰু যদি বুজি পোৱা নাই কমেণ্ট কৰি তলত জনাব কিবা জানিবলগীয়া থাকিলে। আৰু একো এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।